तमिद राष्ट्रीय घाईपथ क्य दुहजार टको जरिमाना विहा प्रश्न उत्थन करोधी आरम्भ कर एकांश लोक क्यों ओभार स्पीड गाड़ी चलवार विनिम आगते पूर्वते आज 400 टका तार पिछत एटार टको जरिमाना भरलिया राइजे और यह क्षेत्र एक्टर वितर्क हर पीछे मंत्य प्रकाश कर मंत्री चंद्रमोहन पाटवारी यह मुहूर्त जाना खबर टाइम दर्शक राष्ट्रीय घाईपथ क्य विहा दुहजार टका पर्यत जरिमाना यह प्रश्न उत्थन करोधी आरम्भ कर एकांश लोक और यह सन्दर्भ मंत्री चंद्रमोहन पाटवारी कर प्रतिक्रिया राष्ट्रीय घाईपथ सकुए मानि चल लगे वाहन गतिवेग और एम भि आई एक्ट अनुसरी विहा जरिमाना राष्ट्रीय घाईपथ कौन स्थान कि गतिवेग निर्धारण ओभार स्पीडर जरिमाना पूर्वे 400 टकार परिवर्ते 2000 टका एतिया बृद्धि करा और दुर्घटना रोधर ग्रहण करा व्यवस्था यह कथा अवगत कर चंद्रमोहन पाटवारी 2020 और 21 वर्ष राज्य संघटित 7000 को दुर्घटना और 3000 लोक प्राण हेरुआ यह दुर्घटना यह तथ्य अवगत कर चंद्रमोहन पाटवारी और 75% दुर्घटना ओभार स्पीडर संघटित और वाहन गतिवेगर क्षेत्र केवल एम्बुलेंस फायर सार्विस के रेहाई दिया मुहूर्त जाना खबर जो राष्ट्रीय घाईपथ क्य विहा 2000 टका पर्यत जरिमाना जीत पूर्वते आज 400 टका किंतु एतियारे परा 2000 टको जरिमाना विहा इके लो प्रश्न उत्थन तार पाशते प्रतिक्रिया प्रकाश कर मंत्री चंद्रमोहन पाटवारी और चंद्रमोहन पाटवारी कि संबद माध्यम आगत मंत्य टाइम दर्शक शुना लगभग विचार प्रविजन आसे स्पीडर लिमिट स्पीड लिमिट सको मेन्टेन कर लगे और स्पीड लिमिट नेशनल हाईवे कौन ठाई कि स्पीड हम सीट नेशनल हाईवे जीखी रास्ता नेशनल हाईवे निर्णय कर दिए कौन खी ठाई कि किलोमीटर स्पीड जा रहे और जो स्टेट पी डब्ल्यू डी है स्टेट पी डब्ल्यू डी तो स्टेट पी डब्ल्यू डी निर्णय कर दिए गए सही स्पीड तो जैसे निर्णय कर स्पीड तो ऊपर जाए गलेर आज इतना ईशालान ये नतुन कथा ना जो बारे यू कथा कि प्रश्न तो ये जे भारत सरकार भारत सरकार जो 2020 सन में एम भि आई एक्ट जीन आए सीखन संशोधन कर संशोधन कर आगते ओभार स्पीडर पैसा तो आज 400 टका और यार यू 2000 टकाल बृद्धि और ये मानने इम्प्लीमेंट 2019 सन सेप्टेम्बर माहर पर गए इतना आम आज दिन आम स्पीड क्षेत्र आम आम इंटरसेप्टर जरिए आम यू मानने इ चालान व्यवस्था और सीकार मानव मजद यह कथा तो मानने चर्चार विषय यू कथा एक करा जे यू अक आम इतने ना भारतवर्ष सकोते स्पीड लिमिट तो सको मानि चल लगे जो बस अपना मन स्वाभाविक प्रश्न हम जो बस एने कथा हुआ ना यार किसी जो बस जो बस आम जो बस आगर बार आम स्पीड गवर्नर लगभग दिल्ली कि बेसिभाग गाड़ी स्पीड गवर्नर सार्टिफिकेट लैसे लै पे स्पीड गवर्नर मेसिन तो तक व्यवहार करा ना और सीकार यार आम इंटरसेप्टर व्यवहार कर इंटरसेप्टर जरिए आसलते स्पीड कने बेसि स्पीड गई से स्पीडर गाड़ी नम्बर तो ऊल गाड़ी ड्राइर इतनी सब ऊल और गाड़ी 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 मालिकों नाम इ चालान हो जाए मैंने ओभार स्पीडर कारण यू मुख्यतः करणे जे आम आपल जाने जे जो 2021 सन आम एक्सीडेंट प्राय 7000 एक्सीडेंट और प्राय 3000 मानुर मृत्यु गए जो आज करोना काल दूटा करोना वेवत 3000 मानुर मृत्यु हमारा ना
কিন্তু আমার রোড এক্সিডেন্টত 3000 মানুহ 20 আর 21 সনত মানে মৃত্যু হয়েছে আর 7000 তো বেশি এক্সিডেন্ট হয়ে মানুহ খুনিয়া হয়েছে গতি যার মানুহ ঢুকাইছে যার পরিয়ালর তেও অনুভব করে যে এই এটা কেনবা ধরনের ঘটনা আর সেই কারণে আমি তার উপরে এখন সুপ্রিম কোর্টের এজন রিটায়ার্ড জাজক লই সুপ্রিম কোর্টের এখন কমিটি আছে মানে রোড সেফটি কমিটি আর অসমতে এখন রোড সেফটি কমিটি আছে গতি আমি প্রতি মাহে সুপ্রিম কোর্টের রোড সেফটি কমিটিক আমি এইখানে কথা জানাব লাগে যে ওভার স্পিডিং আমি কিমানখানি এনফোর্স করেছো বা এক্সিডেন্ট কিমান হয়েছে কি কারণত এক্সিডেন্ট হয়েছে গতি এই গোটেইখানি কথা আমি সুপ্রিম কোর্ট কমিটিকে আমি জানাব লাগে আর সেইকারণে এই গোটেই বিষয়টি সুপ্রিম কোর্টে মনিটর করে গতি যাতে এক্সিডেন্ট যাতে রিডিউস করবা যায় যাতে যদি ফেটেলিটি হয়েছে মৃত্যুর কারণ হয়েছে এক্সিডেন্ট গতি এই মৃত্যু যাতে মানুষের নহয় আমি যাতে সকলে সেফ জার্নি আমি যাতে করব পারো তার কারণে এই ব্যবস্থাটা আসলে লওয়া হয়েছে কিন্তু আপনি যে কথা কইছে যে স্পিডর কারণে দুর্ঘটনাটো বেশি হয়েছে বলি কিন্তু আজি দুমাহর আগত আমার কামরূপ মহানগর জেলা পরিবহন বিভাগে 37 হাইওয়ে এটা ইন্সপেকশন চলাইছিল আর সেই তেওঁলোকৰ যে ইন্সপেকশন কি ইন্সপেকশন রিপোর্ট কিন্তু এটা কথা আহিছে যে 37 হাইওয়েটো আজিও কমপ্লিট হোৱা নাই যত চিহ্ন কিছুমান থাকিব লাগে সেইটো নাই কিছুমান তাতে রাস্তাটোত অকণমান বৰষুণ দিলে পানী জমা হয় এনেকুৱা ধৰণৰ কাৰণবোৰ কৈছিল এতিয়া 37 হাইৱে মই বিশেষকৈ এইটো হাইৱে কথা কৈছোঁ হাইৱেটো সম্পূৰ্ণকৈ নবনোৱাৰ কাৰণে সাধাৰণতে হাৰাশাস্তি বা বিশেষকৈ জৰিমনাটো ঠিক আছে আপোনালোকে যিটো কথা কৈছে যিখিনি আমাৰ 37 হাইৱে এতিয়া ইনকমপ্লিট হৈ আছে গতিকে এই কথাখিনি আমি ৰোড চেফটি মিটিং আমাৰ হয় চেয়াৰমেন আমিয়ে ৰোড চেফটি কমিটিৰ অসমত গতিকে আমি ৰোড চেফটি কমিটিৰ মিটিঙত বা মই অহাকালি মই আমাৰ নেশ্যনেল হাইৱে অথৰিটি ক'ম যে যিখিনি এতিয়ালৈকে কমপ্লিট হোৱা নাই বা খোলাবোমা হৈ আছে গতিকে সেইখিনি যাতে তেওঁলোকে কমপ্লিট কৰে এই কথাখিনি তেওঁলোকক আমি ক'ম আৰু দ্বিতীয় কথাটো হ'ল মই আপোনালোকক জনাওঁ যে যিমান ৰোড এক্সিডেণ্ট হৈছে এতিয়ালৈকে মানে যোৱা বছৰটোত মই ক'লোৱেই যোৱা মানে 2021 বৰ্ষটোত 7000 এক্সিডেণ্ট হৈছে গতিকে এই এক্সিডেণ্টত 75% অকল অভাৰ স্পীডিঙৰ কাৰণে হৈছে 75% অভাৰ স্পীডিং গতিকে এই গোটেই তথ্যখিনি আমি ডাটা এনালাইচিছ আমি কৰি চাইছোঁ গতিকে আমি আপোনালোকৰো সহায় বিচাৰিছোঁ যে আপোনালোকে এই ক্ষেত্ৰত সহায় কৰক যাতে আমাৰ সকলোৱে এই নীতি নিয়ম মানি অভাৰ স্পীডিং নকৰে আৰু এক্সিডেণ্টৰ পৰা যাতে আমাৰ ৰাজ্যখনৰ জনসাধাৰণ এক্সিডেণ্টৰ সন্মুখীন হ'ব লগা নহয় মৃত্যুবৰণ কৰিবলগীয়া নহয় গতিকে তাৰ কাৰণে আপোনালোকৰো আমি সহায় সহযোগ বিচাৰোঁ তাৰমানে নহয় নহয় এইটো কথা নহয় আপোনালোকে নিশ্চয় অনুভৱ কৰে যে যিটো হাইৱে যায় হাইৱেটো যিফালেদি গৈছে তো তাৰপৰা গাঁৱৰ ফালৰ পৰা এটা ৰাস্তাই কোনোবা এটা ঠাইত হাইৱেত যোৱা নাই আপোনালোকে নিজে দেখিছে প্ৰত্যক্ষ কৰিছে আপুনি এতিয়া পাঠশালা নেশ্যনেল হাইৱেটোত আমি পাঠশালা পইণ্টটোত সিফালৰ পৰা হস্পিটেলৰ ফালৰ পৰা এটা ৰাস্তা আহিছে টাউনৰ ফালৰ পৰা এটা ৰাস্তা আহি তাত যোগ হৈছে গতিকে অভাৰ স্পীডিংটো হৈ গ'লে কি হয় গতিকে সিফালৰ পৰা যিখন গাড়ী আহি হাইৱেত উঠিল বা ইফালৰ পৰা আহি গাড়ীখন যিখন হাইৱেত উঠিল গতিকে সেই গাড়ীখনৰ এক্সিডেণ্ট অৱশ্যম্ভাৱী হৈ পৰে আচ্ছা গতিকে চিহ্নটো দিয়া হৈছে চিহ্নটো ইতিমধ্যে দিয়া হৈছে চাইনেজো কৰা হৈছে আৰু অসমৰ নেশ্যনেল হাইৱেত ইতিমধ্যে বিভিন্ন ঠাইত আপোনালোকে দেখিব যে স্পীড ব্ৰেকাৰো কিছুমান ঠাইত চাম্বল স্ট্ৰিপ দিয়া হৈছে গতিকে আপোনালোকে দেখিব আমাৰ এই যিটো আমাৰ বেলতলাৰ পৰা বেলতলালৈকে যোৱা ৰাস্তা তাতে হনুমান মন্দিৰ এটা আছে আমাৰ ৰেডিশ্যন ব্লুৰ কাষত তাতে স্পীড ব্ৰেকাৰ দিয়া হৈছে তাৰপিছত অলপ দূৰ আহি পেলাই তাত আমাৰ সোমনাথ মন্দিৰ আছে তাৰে সন্মুখত দিয়া হৈছে গতিকে এইবিলাক আমি মনিটৰ কৰি আছোঁ কিন্তু ৰিপৰ্টটো আৰু ডাটা এনালাইচিছে কৈছে যে অসমত যিমান এক্সিডেণ্ট হৈছে বা ভাৰতবৰ্ষতে গতিকে 75% এক্সিডেণ্ট অকল অভাৰ স্পীডিঙৰ কাৰণে অঁ ফলকবিলাক চাইনেজ ইতিমধ্যে দিবলৈ কোৱা হৈছে চাইনেজ দিয়া হৈছে আৰু আপোনালোকে যদি কৈছে যে সেইটো স্পষ্ট নহয় গতিকে সেইটো স্পষ্ট কৰি দিয়া হ'ব সেইটো অসুবিধা নাই আৰু আমাৰ সকলোৱে মানে এইটো কথা আমি সকলোৱে ৰোড চেফটিৰ কথাটো আমি সকলোৱে মনাটো মই দৰকাৰ বুলি মই অনুভৱ কৰোঁ আজিৰ দিনটোত আৰু আমি ৰেট্ৰ' ৰিফ্লেক্টৰ আমি গাড়ীত লগাব দিছিলোঁ পিছফালে যে এটা চাইনেজ হয় পিছফালে ৰাতি গম পোৱা যায় তেনেকৈ তো ৰেট্ৰ' ৰিফ্লেক্টৰ গাড়ীবিলাকে লগাইছে লগাওঁতে কিন্তু যিবিলাক ভাৰত চৰকাৰৰ তিনিটা কোম্পানী আছে সেই তিনিটা কোম্পানীৰ ৰেট্ৰ' ৰিফ্লেক্টৰ যদি লগায় সেইটো দামী হয়
গতিকে গাড়িবিলাকে নামত ৰেট্ৰো ৰিফ্লেক্টৰ লগাইছে। ৰাতি গাড়ী এখন ৰখি থাকিলে আপুনি ইফালে পৰা অভাৰ স্পীডত আহি আছে, আপুনি গাড়ীখন দেখা নাপায় কাৰণ সেই ৰেট্ৰো ৰিফ্লেক্টৰটোৱে কাম নকৰে। গতিকে সেইকাৰণে এইবিলাকো আমি এনফৰ্চ কৰিবলৈ লৈছোঁ। গতিকে সেইকাৰণে আপোনালোকৰ আমি সহযোগ বিচাৰিছোঁ। ক্ষেত্ৰত লিমিটটো সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য হ'ব। গতিকে লিমিটটোৰ ক্ষেত্ৰত কোনো মানুহ এম্বুলেঞ্চ সেইটো ৰিলেক্স থাকিব, এম্বুলেঞ্চৰ ফায়াৰ চাৰ্ভিচ তেওঁলোকৰ প্ৰায়ৰিটি থাকিব, সেইটো বেলেগ কথা। চবৰে ক্ষেত্ৰত স্পীড লিমিট থাকিব, সেইটো বেলেগৰ এইটো কোনো এনেকুৱা কথা নহয় যে কোনোবা মানুহৰ কাৰণে স্পীড লিমিট কম হ'ব, কাৰোবাৰ কাৰণে বেছি হ'ব। আৰু এই স্পীড লিমিট কোনখিনি জেগাত কিমান স্পীড লিমিট হ'ব এইটো কথা নেশ্যনেল হাইৱে ৰাস্তাত নেশ্যনেল হাইৱে নিৰ্ণয় কৰে যে